সঁচাকৈয়ে কৃষকৰ আয় দুগুণ কৰিব বিচাৰেনে মোদী চৰকাৰে? অন্নদাতাৰ কষ্টৰ উচিত মূল্য দিবলৈ ইচ্ছুক নে কেন্দ্ৰ? অসমৰ কৃষকক নালাগে নেকি ধানৰ উচিত মূল্য? কৃষকৰ আয় দুগুণ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে কেতবোৰ আঁচনি গ্ৰহণ কৰাৰ কথা ঘোষণা কৰি আহিছে। আনকি সময়ে সময়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৃষকৰ আয় দুগুণ কৰাৰ কথা দোহাৰি আহিছে। কিন্তু প্ৰকৃতাৰ্থত কেন্দ্ৰীয় চৰকাৰে কৃষকৰ আয় দুগুণ কৰিবলৈ বিচাৰেনে, তাক লৈ কৃষকৰ মনত সৃষ্টি হৈছে প্ৰশ্ন। মূল্যবৃদ্ধিয়ে সাধাৰণ ৰাইজক জুৰুলা কৰি তোলাৰ সময়তে কৃষকৰ উৎপাদিত শস্যৰ উচিত মূল্য দিবলৈ যেন প্ৰস্তুত নহয় কেন্দ্ৰীয় চৰকাৰ। শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে বিভিন্ন শস্যৰ বাবে ঘোষণা কৰা ন্যূনতম সমৰ্থিত মূল্য বা MSPৰ পাছতে উদয় হৈছে এই প্ৰশ্নৰ। 15 ৰাজ্যই বিচাৰিছে কেন্দ্ৰই ঘোষণা কৰাতকৈ অধিক MSP, ব্যয় অনুপাতে মূল্য নোপোৱাৰ অভিযোগ। অন্ধ্ৰপ্ৰদেশ, আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ, বিহাৰ, ছত্তীশগড়, গুজৰাট, জম্মু কাশ্মীৰ, ঝাৰখণ্ড, কৰ্ণাটক, কেৰালা, মহাৰাষ্ট্ৰ, উৰিষ্যা, পঞ্জাব, তামিলনাডু, তেলেংগানা, পশ্চিমবংগই বিচাৰিছে অধিক MSP। ইতিমধ্যে এই সন্দৰ্ভত ৰাজ্যসমূহে কেন্দ্ৰৰ ওচৰত দাখিল কৰিছে যাৱতীয় প্ৰস্তাৱ। কিন্তু কিমান টকা নিৰ্ধাৰণ কৰা হৈছে MSP? যোৱা 8 জুনত কেন্দ্ৰই 2022-23 বৰ্ষৰ খাৰিফ বিপণন বতৰৰ বাবে সাধাৰণ ধানৰ প্ৰতি কুইণ্টলত 2040 টকা, গ্ৰেড A ধানৰ প্ৰতি কুইণ্টলত 2060 টকাৰ MSP ঘোষণা কৰিছে। কৃষি ব্যয় আৰু মূল্য আয়োগৰ প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি 15খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চল কেন্দ্ৰই প্ৰদান কৰা MSPত সন্তুষ্ট নহয়। এই ৰাজ্যসমূহে প্ৰতি কুইণ্টলত 2000 টকাৰ পৰা 4513 টকাৰ ভিতৰত ধানৰ MSPৰ পৰামৰ্শ প্ৰদান কৰিছে। আনহাতে কেৱল জম্মু কাশ্মীৰে কেন্দ্ৰই ঘোষণা কৰাতকৈ কম ধানৰ MSPৰ পৰামৰ্শ প্ৰদান কৰিছিল। তেলেংগানাই সৰ্বাধিক প্ৰতি কুইণ্টলত 4513 টকা প্ৰদানৰ দাবী উত্থাপন কৰিছে। ইয়াৰ বিপৰীতে কোনো পৰামৰ্শই প্ৰদান নকৰিলে অসম। কৃষকে উচিত মূল্য পোৱাটো নিবিচাৰে নেকি ৰাজ্যৰ কৃষি বিভাগে? কেন্দ্ৰই নিৰ্ধাৰণ কৰা মূল্যতে সন্তুষ্ট থাকিল অসমৰ কৃষি বিভাগ? দেশৰ ভিন্ন ৰাজ্যই কেন্দ্ৰৰ মূল্যক লৈ আপত্তি প্ৰদৰ্শন কৰাৰ সময়তে মনে মনে থাকিল অসম চৰকাৰ? কেন্দ্ৰৰ মূল্যৰ ওচৰত কোনো মাতেই নামাতিলে অসম চৰকাৰে? কৃষকৰ কষ্ট অনুযায়ী কিমান মূল্য লাভ কৰিলে ৰাজ্যৰ কৃষকসকল উপকৃত হ'ব সেই সন্দৰ্ভত কোনো পৰামৰ্শ প্ৰদান নকৰিলে ৰাজ্য চৰকাৰ, যাৰ বাবে কেন্দ্ৰই নিৰ্ধাৰণ কৰা মূল্যতে সন্তুষ্ট থাকিবলগীয়া হ'ল অসমৰ কৃষক। অসমৰ উপৰি 5 BJP শাসিত ৰাজ্যয়ো নিদিলে পৰামৰ্শ। হাৰিয়ানা, হিমাচল প্ৰদেশ, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ডই নিদিলে কোনো মূল্যৰ পৰামৰ্শ। উল্লেখ্য যে পশ্চিমবংগ, উত্তৰ প্ৰদেশ, পঞ্জাব, উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, তামিলনাডু, ছত্তীশগড়, বিহাৰ আৰু অসম আদি ৰাজ্যৰ প্ৰধান খেতি হৈছে ধান। 2021-22 খৰিফ বিপণন বতৰত MSPৰ পৰা 1,17,00,000 কৃষক লাভৱান হৈছিল। 8 জুনত কেন্দ্ৰই ধানকে ধৰি সকলো বাধ্যতামূলক খৰিফ শস্যৰ বাবে MSP ঘোষণা কৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, ভইচ 24/7।